জীৱনৰ স্বাৰ্থত শাসন যন্ত্ৰটো শক্তিশালী ৰূপত গঢ় দিয়াৰ নিমিত্তে আমি 2016 চনৰ পৰাই নিৰন্তৰ প্ৰচেষ্টা হাতত লৈছোঁ। অসমৰ ৰাজস্বকৰ বিষয়াৰ কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি অসমৰ থানাসমূহক মৈত্ৰী আঁচনিৰ যোগেদি আধুনিক ধ্যান ধাৰণাৰে সজাই তোলা হৈছে। লক্ষ্য হৈছে অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বৃহত্তৰ অসমীয়া সমাজখনক নিষ্ঠাৰে দিনে নিশাই সেৱা আগবঢ়া। গতিকে অসমৰ প্ৰায় 500,000 বিষয়া কৰ্মচাৰী আজি অসমৰ 37 জিলাতেই গাঁও, চাহ বাগিচা, চৰ চাপৰি, চহৰ অঞ্চলত বসবাস কৰা প্ৰতিটো প্ৰান্তৰ লোকক যাতে সততাৰ নিষ্ঠাৰে সেৱা আগবঢ়াব পাৰে, যোগ্যতাৰে কামখিনি সময়মতে কৰি তুলিব পাৰে, ইয়াৰ প্ৰতি লক্ষ্য ৰাখি আজি আধুনিক যুগত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ প্ৰভাৱ বিস্তাৰ কৰা এখন সমাজত যদি আমি সময়ৰ সৈতে গতি কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি বহু পিছ পৰি থাকিব লাগিব। সেইকাৰণে কামৰ দক্ষতা বৃদ্ধি কৰাৰ বাবে কাম কৰাৰ পৰিৱেশো নিৰ্মাণ কৰিব লাগিব। গতিকে পূৰ্বৰ চৰকাৰৰ দিনত চৰকাৰী কাৰ্যালয়বিলাকৰ জৰাজীৰ্ণ অৱস্থা আছিল, ফলত তাত কাৰ্যনিৰ্বাহ কৰা বিষয়া কৰ্মচাৰীসকলে প্ৰয়োজন সাপেক্ষে অধিক পৰিশ্ৰম কৰাৰ তাত পৰিৱেশ পোৱা নাছিল।